এজন এসএসবি জওয়ানৰ ৰহস্যজনক মৃত্যু। জওয়ানজনৰ মৃত্যুক লৈ পাঠশালাত চাঞ্চল্য। ন্যায় বিচাৰি হাহাকাৰ শিবনাথ মালাকাৰৰ পৰিয়ালৰ। হত্যাৰ সন্দেহত আটক শিবনাথৰ দুই বন্ধু। যোৱা 22 এপ্ৰিলত বন্ধুৰ সৈতে পাৰ্টি কৰিবলৈ যাওঁ বুলি ঘৰৰ পৰা ওলাই যোৱা এসএসবি জওয়ান শিবনাথ মালাকাৰৰ পথৰ দাঁতিত উদ্ধাৰ হৈছিল মৃতদেহ। তেতিয়াৰে পৰা ন্যায়ৰ অপেক্ষাত পাঠশালাৰ মালিপাৰা গাঁৱৰ এই পৰিয়ালটো। পিতৃৰ ফটো বুকুত সাৱতি উচুপি আছে কণমানি পুত্ৰ। কাষতে হিয়া ঢাকুৰি কান্দিছে মাতৃৰ পত্নীয়েও। তাহো মাছি এটি মাৰ্ডাৰ গেছ। মাৰ্ডাৰ গেছ যিহেতু তাহাকো মাৰিব লাগে। মই এতিয়ে বিচাৰো মোৰ তেহে মাকৰ অলপ শান্তি পাম। শিবনাথৰ এই ৰহস্যজনক মৃত্যুক সহজভাৱে ল'ব পৰা নাই এওঁলোকে। কিন্তু কেনেকৈ মৃত্যু হ'ল শিবনাথৰ? পৰিয়ালৰ লোকৰ অভিযোগ এয়া এক হত্যাকাণ্ড। ওলাই গৈছে, কৈছে বোলে মই আহি আছোঁ পটককে, সেনেকৈ কৈ কিনে ওলাই গৈছে, যাই কিনে আৰু নাহিল। আৰু পাৰ্টি খাব গৈছে সেই দুটা ল'ৰাৰ লগত, ভাৰ্গৱ কলিতা আৰু বিকাশ ৰয় নামৰ ল'ৰা দুটাৰ লগত যাই পাৰ্টি খাব যায়। তাৰপিছত সিয়াৰ ডেড বডি হৈছে। মই পুলিচৰ মানুহ, মই চাইছোঁ সিয়াৰ এক্সিডেণ্ট একো এখন নাই। যদি মই এখনি ন্যায় দিব নোৱাৰোঁ পুলিচ মানুহ এটা হৈ মোৰ ভাইক, মোক পইচা পাতি একো নালাগে, একো নালাগে, লাগালি মোক চাকৰিয়ে খাওক। আৰু এই অভিযোগৰ ভিত্তিতে শুকুৰবাৰে নলবাৰী আৰক্ষীয়ে পাতাচাৰকুচিৰ পৰা আটক কৰিলে মৃত এছএছবি জোৱানজনৰ দুই বন্ধু ভাৰ্গৱ কলিতা আৰু বিকাশ ৰয়ক। এই দুই যুৱকৰ সৈতেই উক্ত দিনা পাৰ্টি কৰাৰ উদ্দেশ্যে ওলাই গৈছিল শিবনাথ মালাকাৰ। গুজৰাটত কৰ্মৰত এছএছবি জোৱানজন ছুটিলৈ ঘৰলৈ অহাৰ সময়তে সংঘটিত হ'ল এই ঘটনা। পিছে কি পৰিস্থিতিত মৃত্যু খাবতি ল'লে সুস্থ সবল যুৱকজনে? এয়া এক দুৰ্ঘটনা নে দুই বন্ধুৱে মিলি হত্যা কৰিলে শিবনাথক? স্পষ্ট হ'ব তদন্তৰ অন্ততহে। নলবাৰীৰ পৰা হিৰণ্য কুমাৰ ভট্টৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।